হেল্ল' ফ্ৰেণ্ডছ, পুনৰ এটা নতুন ভিডিঅ'লৈ মই মোৰ ইউটিউব চেনেল ইউনিক মাজনীলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটা চিকেনৰ সুন্দৰ ৰেচিপি আনিছোঁ, যিটো ৰুটিৰ লগত বা ভাতৰ লগত খাবলৈও বহুত টেষ্টি হয়। অলপ বেলেগ ধৰণে বনাইছোঁ, সকলোৰে এই ৰেচিপিটো প্ৰিয় হ'ব। গতিকে বলকচোন মোৰ ৰেচিপিটোলৈ আগুৱাই যাওঁ। এয়া মই চিকেন লৈছোঁ ডাঙৰ ডাঙৰ কে 4.5 দুটা ৰান আৰু 2.5 মাংস, আৰু অকণমান লিভাৰ আছিলে, গতিকে লিভাৰখন লৈ লৈছোঁ আৰু অলপ উকিয়াই লৈছোঁ। যিহেতু মই ডাঙৰ টুকুৰা লৈছোঁ, এয়া চাওক অলপ অলপকৈ মই উকিয়াই লৈছোঁ। এইখিনি মই নেমু দি প্ৰথমতে ভালকৈ ধুই লৈছোঁ, অকণমান 15 মিনিটমান নেমুত ৰাখি লৈছিলোঁ। তাৰপাছত এইখিনি মই অকণমান নিমখ দিছোঁ, এয়া কাশ্মীৰী জলকীয়া গুড়া দিছোঁ, অলপ ৰংগুড়া দিছোঁ আৰু দিছোঁ মই অকণমান ইঞ্জিন তেল, খাটি মিঠাতেল দিছোঁ, কাৰণ ৰিফাইনতকৈ মিঠাতেলটো দিলে বেছি সোৱাদ হয় আৰু খাবলৈও বেছি ভাল লাগে। এয়া আদা নহৰু অকণমান মই পেষ্ট দিছোঁ। দি পেলাই মই এইখিনি ভালকৈ সানি 15 মিনিটমান মই মেৰিনেট কৰি ৰাখিম, কাৰণ অলপ 15 মিনিটৰ ভিতৰৰ পৰা আধা ঘণ্টাৰ ভিতৰত ৰাখিব, তেতিয়া খুব ভাল হ'ব। আৰু এনেকৈ অলপ ভালকৈ মোহাৰি দিব যাতে এই মিশ্ৰণখিনি ভালকৈ সোমাই যায়। এতিয়া মই এইখিনি ঢাকন দি 15 মিনিটমান মই ৰাখিম মেৰিনেট কৰি। এয়া মই লৈছোঁ পিঁয়াজ 3টা, বেছি মিহিও কৰা নাই, খুব ডাঙৰো কৰা নাই, মই এটা জোখত কাটি লৈছোঁ। আৰু আদা নহৰু পেষ্ট, তেজপাত, শুকান জলকীয়া, ইলাচি, লং, ডালচেনি, এইখিনি মই পিহি নলওঁ। আৰু এয়া মই বিলাহী এটা পেষ্ট কৰি লৈছোঁ। এয়া মই দৈখিনি ফেটি লৈছোঁ খুব ধুনীয়াকৈ, আৰু মই মছলাকেইটা লৈ লৈছোঁ, টেমাকেইটা দেখাই দিছোঁ। এতিয়া মই কেৰাহীখন গেছত বহাই লৈ অকণমান গৰম হোৱাৰ পাছত অকণমান তেল দিলোঁ, খুব বেছিও তেল দিয়া নাই, দেখিছেনে? তেলটো গৰম হোৱাৰ পাছত মই প্ৰথমতে ৰান দুটা আৰু মাংসটো মই ভাজি লৈছোঁ, 3 পিচ দি লৈছোঁ। এইখিনি মই চিমত ভাজিম, কাৰণ বেছি জুই দিলে তলটো একদম দেৰি আহিব, চিমত হ'লে বেছি ভাল হ'ব। অকণ আৰু বৰ্তমান মই ঢাকন দিয়া নাই, প্ৰথমতে লগে লগে ঢাকনটো নিদিব। এয়া চাওকচোন পিছফালটো ইমান ধুনীয়াকৈ কালাৰ এটা আহি গৈছে। এতিয়া অকণমান লুটিয়াই দিব যাতে পিছফালটো অলপ সিজে ইটো ফালটো। এতিয়া মই এইখিনি অকণ ভালকৈ সিজিবৰ কাৰণে এতিয়াহে মই অলপ ঢাকনটো দিছোঁ, প্ৰথম দিয়াৰ লগে লগে ঢাকনটো দি নিদিব। এয়া চিমত অলপ সময় মই ঢাকন দি 5 মিনিটমান ভাজিছোঁ। এয়া চাওক সুন্দৰ হৈছে, সিজি আধা সিজিয়ে গৈছে, এয়া মোৰ হৈ গ'ল। মই এতিয়া এই কিপিচ নমাই থ'ম, এয়া তাৰপাছত আৰু যিকণ বাকী আছিল সেইখিনিও মই এপিচ এপিচকৈ ভাজি ল'লোঁ। তাৰপাছত মই তেলখিনিত তেজপাত, শুকান জলকীয়া, লং, ইলাচিখিনি দি অকণমান লৰাই ল'লোঁ আৰু পিঁয়াজখিনি মই দি দিলোঁ। পিঁয়াজখিনি মই এতিয়া অকণমান ব্ৰাউন হোৱালৈকে ভাজিম। এয়া চাওক ব্ৰাউন কালাৰ হৈছেহি, অকণমান মই নিমখ দিলোঁ আৰু টেষ্টটো আহিবৰ কাৰণে অকণমান মই চেনিও দিলোঁ 1/2 চামুচমান। এইখিনি ভালকৈ লৰাই দিম, তেতিয়াহে কালাৰটো আৰু ধুনীয়া হ'ব, চেনিটো গলি গৈ তেলত। এয়া চাওক তেলটো ইমান ধুনীয়াকৈ ওলাইছে, পিঁয়াজখিনিৰ পৰা এটা তেল ওলাইছে। আৰু এয়া মই যিটো পেষ্ট বনাই থৈছিলোঁ বিলাহী, সেই পেষ্টটো মই ইয়াত দি দিলোঁ আৰু লৰাই দিলোঁ ধুনীয়াকৈ অকণমান সময় ভাজিব, কাৰণ তেতিয়া বিলাহীৰ কেঁচা গোন্ধটো নাইকিয়া হ'ব। এইখিনি দেখিছেনে সুন্দৰকৈ হৈছে ভাজাটো। মই এতিয়া অকণমান ৰংগুড়া দিলোঁ, তাৰপিছত কাশ্মীৰী জলকীয়া দিলোঁ, অকণমান মই ধনিয়া গুড়া দিছোঁ, জিৰা গুড়া দিছোঁ। এইখিনি মই এতিয়া ভালকৈ লৰাই দিম যাতে মিশ্ৰণখিনি, মছলাখিনি যাতে তেলত আৰু পিঁয়াজত ভালকৈ মিহলি হৈ যায়।
ইয়া সব সুন্দরকে এটা পেস্ট তৈয়ার হয়ে গল, ধুনিয়াকে ভাজা হয়ে গল, গোটে মিশ্রণখিন মিলি গেছে, অকমান তেল বিরিঙিছে, মশলার তেল খিনি বিরিঙিছে। এতিয়া মই তাত দিম যিখিনি মই দই ফেটি থৈছিলোঁ সেই দইকণ মই দি দিম। ইয়া দইখিনি দি পেলাই এনেকে ভালকে লড়াই দিছোঁ যাতে দইখিনি মিশ্রণখিনিত ভালকে মিহলি হৈ যায়। অকমান সময় মই এনেকে ভাজিম, তাৰপিছত অকমান পানি দিছোঁ। দেখিছেনে মই আধা কাপো দিয়া নাই, মই 4 চামুচমান পানি দিছোঁ যাতে মশলাখিনি আৰু পিঁয়াজখিনি অকমান ভালকে সিজে, অকণ ফুলি আহে। এয়া চাওক পানীখিনিও নাইকিয়া হৈ গ'ল, তেলখিনিও বিৰিঙিলে। এতিয়া মই ইয়াত মাংস টুকুৰাকেইটা দি দিলোঁ, এনেকৈ মাংস টুকুৰাকেইটা মই মছলাত দি দিছোঁ। এতিয়া মছলাখিনি মই ভালকৈ লৰাই দিছোঁ যাতে মাংসকেই পিছত মছলাখিনি মিহলি হৈ যায়, কাৰণ তেতিয়াহে মছলাখিনি মাংস কি কেইটুকু ভিতৰত সোমাব। এনেকৈ মই লৰাই দিম আৰু চাব যাতে তলত ধৰি নাযায়, আৰু চিমত দিব, গেছটো বেছি জুই নিদিব। এইখিনি মছলাখিনিৰ লগত ধুনীয়াকৈ মিলিবলৈ দিয়া হ'ল আৰু ঢাকনখন দিয়া হৈছে যাতে ভালকৈ সোমাই যায় ৰসখিনি মাংসকে। এইপিছত এয়া চাওকচোন ধুনীয়াকৈ সোমাই গৈছে। আৰু হয়তো জলকীয়া যদি কোনোবাই বেছি খায়, আমি অলপ জ্বলাটো বেছি খাওঁ, গতিকে মই কেঁচা জলকীয়া দুটামান গোটাকেই দি দিছোঁ, কাৰণ ল'ৰা ছোৱালী থাকিলে যদি ফালি দিয়ে তেন্তে খাব নোৱাৰিবও পাৰে। এয়া সুন্দৰ হৈছে, আৰু যদি কোনোবাই এয়া চাওক হৈ গৈছে, যদি কোনোবাই বোলে ৰুটিৰ লগত খাওঁ বুলি ক'লেও এনেকৈ খাব পাৰে পানী নিদিয়াকৈ। এয়া চাওক সুন্দৰকৈ সোমাই গৈছে, আৰু কেতিয়াবা মন গ'লে এনেকৈও খাব পাৰে পানী নিদিয়াকৈ সিজি গৈছে, বৰ্তমান খাব পৰা হৈ গৈছে। কিন্তু মই যিহেতু অকণমান গ্ৰেভি বনাম ভাতৰ লগত খাব পৰাকৈ, গতিকে মই 1 কাপ পানী দিছোঁ, আৰু পানীটো গৰম পানী দিব, কাৰণ গৰম পানী দিলে সোনকালে মাংসকেইপিছো উতলিব আৰু খাবলৈও টেষ্ট হয়। ঠাণ্ডা পানী দিলে অলপ খেৰখেৰীয়া নিচিনা হ'ব, গতিকে গৰম পানী ব্যৱহাৰ কৰিলে ভাল হ'ব। এয়া চাওকচোন দিয়াৰ লগে লগে বস্তুখিনি উতলি আহিছে। এতিয়া মই গৰম মছলা দিলোঁ, অকণমান গৰম মছলাখিনি শেষত দিব, তেতিয়া খাবলৈ ভাল হয়। এতিয়া মই লৰাই দিছোঁ, মই আৰু পানী এড নকৰোঁ বুলি ভাবিছোঁ, আৰু যদি কাৰোবাৰ প্ৰয়োজন হয় তেন্তে অকণমান পানী এড কৰিব পাৰে। এয়া চাওক মোৰ মাংসটো চিকেনটো হৈ গ'ল, এয়া সুন্দৰ হৈছে, খাবলৈও বহুত টেষ্টি হৈছে। আৰু মই এতিয়া এটা পাত্ৰত মই কাঢ়ি লৈছোঁ মাংসকেইপিচ, কালাৰটো বহুত সুন্দৰ হৈছে নহয়নে? মোৰ চেনেলটো চাই কেনেকুৱা পালে আপোনালোকে জনাব, আৰু যিসকলে মোৰ চেনেলটো চাইছে অথবা ছাবস্ক্রাইব কৰা নাই, আশা কৰোঁ আপোনালোকে ছাবস্ক্রাইব কৰি মোক আগবাঢ়ি যোৱাত অনুপ্ৰেৰণা যোগাব। এয়া আমাৰ খাবলৈ হৈ গ'ল, আৰু তলৰ বেল আইকনটো টিপি দিব, কাৰণ তেতিয়াহে মোৰ ন'টিফিকেশ্যনটো আপোনালোকে পাব, নতুন নতুন ভিডিঅ'বোৰ চাবলৈ পাব। যিমান ট্ৰাই কৰোঁ আপোনালোকে আশীৰ্বাদ কৰক যাতে মই আপোনালোকক এটা এটা সুন্দৰ ভিডিঅ' দিবলৈ পাৰোঁ, তাকে আশীৰ্বাদ কৰিব। এয়া হৈ গ'ল, এইটো চাওকচোন আলহীক দিলেও বা ল'ৰা ছোৱালীক দিলেও খুব ভাল পাব এনেকৈ। গতিকে আজি ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিলোঁ, ধন্যবাদ।